ৰাস্তা বগাইছোঁ মই, সেয়া বহুত এটা হেৰি হ'ব, পাথৰ বহুত আছে ইয়াত ইয়াৰ। ভাল প্লেচ আচলতে, ভাল হ'ব ইয়াৰ পৰা কিছুমান ইমান দূৰৰ পৰা এনেকুৱা হয়, আচলতে ক্লিয়াৰ আহে কেমেৰাত, একো প্ৰব্লেমটো নাথাকে। আচলতে এদিনা মই গৈছিলোঁ পাহাৰৰ ওচৰত গৈছিলোঁ, কিন্তু তেতিয়াও আপোনালোকক দেখাব নোৱাৰিলোঁ, টাইমটো নল'লোঁ, গতিকে দেখি পাই আছে। জাষ্ট ইয়াৰ পৰা তেনেকুৱা ওচৰৰ পৰা তেনেকুৱাই আৰু, যথেষ্ট ভাল লাগে ইয়াত আহিলে। আচলতে বতাহ মাৰি থাকে এনিটাইম আৰু খুব ভাল লাগে মনটো আচলতে। বাই বাই আপোনালোকে, মই খোজকাঢ়ি আছো এয়া মানিকা কুঁৱাৰীত, মই সোমাই আহিলোঁ এফালেদি। এটা বহুত এক্সাইটমেণ্ট হৈছে ইয়াত, ইমান ধুনীয়া প্লেচ, এয়া পানী বৈ আছে, দেখি আছে আপোনালোকে, ভাল জেগা। ইয়াত বতাহ বহুত জোৰ জোৰছে মাৰি আছে, ঠাণ্ডা বেছি পৰিছে ইয়াত তোমাৰ মত। এয়া মই আজি চাবলৈ আহিলোঁ ইয়াত সোমাই কিনে, আপোনালোকক দেখুৱাব খুজিম যে এইটো হৈছে পাহাৰ ইয়াৰে। গতিকে ইয়াত মানুহ বহুত মানুহ ইয়াত কাম কৰে, তাকে ইহঁতকো মই আজি চাবলৈ আহিলোঁ, আপোনালোককো দেখাম। বৰ্তমান আপোনালোকক মই দেখাই আছোঁ, কেনে পাব এইটো কিন্তু ক'ব নোৱাৰি, কিন্তু মই দেখাবলৈ চেষ্টা কৰিছোঁ। বাকী আপোনালোকক ভাল লাগে চাগে, নিশ্চয় ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাব, ভাল লাগিব আপোনালোকৰো। গতিকে মই যথেষ্ট চেষ্টা কৰিম। আজি বহুত দিনৰ মূৰত আকৌ ভিডিঅ' বনালোঁ ইয়াত সোমাই, আগতে বনাইছিলোঁ মই বৰ্তমান সময়ত।